Paling kot. Abe ভাই কবে? আবে বন্দা রাহা বলি ক, তো এতে র মই আহিছো। বে ভাই কোনবা বন্দার আহিছে, লোক কৰিব বিচাৰিছে। আবে তাত তাতে ৰখা, গৈ আছো। মই মোৰ বহুত বাপাৰ কৰবে, কি খবৰ আনিছ? আবে ভাই তইতো জানই, ইলাকা এটা গেং দুটা, মেক্সে কৈছে গোটেই ইলাকাটো বোলে তাৰ নামত কৰি ল'ব দুদিন পিছত। আবে বহুত ভাল খবৰ দিলি ৰে, এখন জংঘলত দুটা সিংহৰ দৰকাৰ নাই, লোহা গৰম আছে হাতুৰি মাৰ, তই এতিয়া যা। আবে কৈ পাৰ চবে উঠাই আন চবকে। Too many thoughts on my mind, I can't sleep at night, so I just keep writing. I don't need no help, I don't need opinions, so don't waste my time then. I just been living online, my city don't show me no love and that's fine. Fuck local radio. Abe Max, ulai abe. আবে মই শুই থাকোঁতে তহঁতক মাৰ দিলি। কিয় বে, তোৰ বাপেৰাৰ জাগা নেকি? কিয় বে, তোৰ মাৰে তোক কোৱা নাই নেকি? আবে ফাৰ্ষ্ট টাইম আমাৰ এৰিয়াতে চকানে একো কৰা নাই বে, জিন্দা আছ। নেক্সট টাইমৰ পৰা আহিলে এটা চিটাতে তই তোৰ গোটেই এতিয়া লাজ চলাম বে। আবে মুখেৰে ক'লে নহ'ব, তোৰ হাতে কামে কৰি দেখাব লাগিব। আবে পাঠান, অ মেক্স তোক মাৰিছে বে, এবাৰ আমাৰ গেং যাব, চিন্তা নকৰবি, বাদলা ল'ম। আবে মেক্স নিচাত আছিলোঁ বে, এইবাৰ আহক, টুকুৰা টুকুৰি কৰি দিম। কি হ'ল বে তোৰ? আহি তহঁতৰ মানুহ মাৰি থৈ গ'ল আৰু তই চাই থাকিলে। তই কাক কৈছ বে এনেকৈ? আমাৰ মানুহক মাৰিল বুলি সি জিকি যোৱা নাই, তো এই মেক্স এতিয়াও জিন্দা আছে বে। এইবাৰ ফাৰ্ষ্ট টাইম এনেকুৱা হৈছে বে, আমাৰ এৰিয়াত আহি জিন্দা গুচি গৈছে। মেক্স বল, এতিয়া আমি দেখাই থৈ আহোঁ আমি কি মাল। অ' এইটোৱেই ঠিক সময়, তহঁতে যা আৰু সিহঁতক সিহঁতে তহঁতক মাৰাৰ আগতে মাৰি থৈ আহ। তাৰপিছত দে আমি কি কৰিব লাগে তই শিকাব দৰকাৰ নাই, তই কাটি খা। আবে শুন, তই তাক কালিয়ে মাৰি থৈ লাগিছিল ন, নহ'লে আমাক ক'ব লাগিছিল, তাক তাতেই মাৰি পুতি থৈ আহিলোঁ হয়। আবে তাৰ লাগ ভাল আছিল, সেইখিনি সময়তে পুলিচ আহি গ'ল। সেইবোৰ বাদ দে, আৰু সি কালি কি কৈছিল, তাৰ মানুহক আমি শুই থাকোঁতে মাৰি থৈ আহিলোঁ ন, এইবাৰ তাক আগতীয়া কৰি কৈ যাম। আমাৰ জেগাখিনি তাক লাগে ন, কালিৰ ভিতৰত তাৰ গোটেই জেগাখিনি আমাক লাগিব, বুজিছ নাই? আবে হৈ যাব। মালিক ইমান দিনেতো মাটিৰ কামখিনি কৰিব পৰা নাই, ইয়াৰ কথা বাদ দে, খবৰ কি আনিছ ক এতিয়া তই? তহঁতে খালি আজিৰ দিনটো ধৈৰ্য ধৰ, কালিৰ ভিতৰত গোটেই ইলাকা আমাৰ।
হয় মেক্স নয় খালিত মরব। কালি কোন মরে মোক সেইটো নালাগে বে, কিন্তু কালি যদি আমি মেক্সক মারিব নোৱাৰো সি মারি দিব বে আমাক। মালিক কালি আপুনি আর তই ওলাব দুইটাই, মই যাও এতিয়া। যা তই। হেল্ল নয়না, তুমি জানাইছোন যেতিয়া পৰা মই গেংটোত সোমাইছোঁ গোটেই জীবন বৰবাদ হৈ গ'ল মোৰ। আজি তিনিমাহে হ'ল ঘৰত যাব পৰা নাই, তোমাক বিয়া পাতা আশা বাদ দিলোঁ আৰু মই। ঐ পাঠান, সিহঁতে এবাৰ আমাৰ তাত আহিব, আমি এবাৰ সিহঁতৰ যাম। কিছু আছো খেলিছোঁ নেকি বে, কালি ইয়াতে ঘোচা মাৰিছিল ইহঁতে, আৰু এতিয়া মোৰে কপালে হাত দি বহি আছোঁ। ছাৰ মোৰ এতিয়া মাথা এনেই বেয়া হৈছে, তই যা ইয়াৰপৰা। Everybody knows that I'm breaking down, everybody knows I ain't faking now, everybody knows my heart's faking now. Yeah, she hates me now, I made mistakes, but now I don't ever wanna be alone. I don't really ever feel at home, on my own, in the zone. That's the only way I know, feeling low, about to blow back up. Here I won't ever let the doubt creep in, gotta pop a couple more aspirin. I don't think I'll ever let you in, easier to break it off best friends. I don't really understand myself, I don't really understand, need help. I don't wanna be left on the shelf, couldn't even hear me if I yelled. It's so cold. Let it take me to that place now, I won't ever let my thoughts get away now. I got better things to do, picking fate now. I just wanna be the best, call me great now. I don't know if I'm okay or insane now. I remember better days on the playground, hoping I can find my way. Ooh, even when I'm feeling down, I fight. Even when I don't know what is right, I'ma pick a side and I'ma take pride. I will decide my fate and die. Will never let them tell me who I am. If you try to shake me, I'll be damned. Planet on the ground, stand. Yeah. Moria, man. Pishpala, Saibar. ভালকে চাবে মুখখন, মনত পেলাবে, মনত পেলা তই। তইতো আজিকালি বিৰাট ডাঙৰ মানুহ হৈ গ'ল ন, কিন্তু শুনে তোৰ পৰা আজি এটা হেল্প বিচাৰি আহিছোঁ বে। চা আজ কথা মই তোক দেখিব নোৱাৰো, কিন্তু আজি তোক কি লাগা? তোর বহুত জায়গায় মাতি আছে বলে মই জানো, বাস এডোখর মাতি মোর নামত করে দেবে, বিজনেস স্টার্ট করব লাগে মই। আইছ কি হবে রে পাঠান? ও ম্যাক্স, আমি আগবেলা মাতি লেগে দে আর এখন ঘড়ি ভাঙি কথা। এই এক সেকেন্ড রবে, তো এখন ভাল কাম নকলি, এই ইয়া কলি গে, গম পাইছিলো বে তই কিবা এটা কৰি বুলি, লেঙেৰা হৈ লাজ নাই তোৰ। আবে মই মৰি গ'লো, এই গোটেই মাটিত মোৰ নাম থাকি যাব বে। উচি জ্বলি গ'ল, বন নগ'ল তোৰ, ভৰিহে ভাঙিছিলি তই মোৰ, তই আজি গোটেই শেষ বে। Thank you.
Pondar! Gutei jaga amar be kiya? Bol be bol!